Hey guys, welcome to Zubeen Vlogs. Saru kijin mane alap dukanor kamat besto esilu. Hey kani khub besi video banana para nai. To bhavishu aji akon man ulai jao. Saru gari khon start kori lu, kintu start hua nai. To gari khon loi jam bolii bhavishilu, kintu battery down. Ipine gari khon start hua nai. Kya akon belik gari loi jabo lagibo. Belik mane amar jethi ma. To dadar gari khon loi jao. Kiar khonu kharate ase. Saru purona battery tu loi jao. Eta notun battery loi hi maji. Karon gari khon cholai thaka jai na. To akole na jao. Lali betlao logot jabo. Mane jikono kiba ata dukh na thakok kyo mon logot. Easily logot thake na iar pe ataro iman duk sai bine moi huk lobo baro lali toy sol tu mane ki ane moi jonmo goto to ken ke jonmo hosile e moi ken ke jonmo basilo mai janbo moi mane ulta ke jonmo hosile ulta ke baba bara de tor lob lokkhon gila lob heina bipod dekham nite ase mun bodo jonmo ado hobo hobo bol tate aji hol humbar humbar din tu te taman jam hoy guwahati aro mor humbar e guwahati a pala bila pore be sikhe কিছুমান মানে এনেকুৱা লেভেলৰ মানুহ থাকে এম্বুলেন্স এখন পিছৰ পৰা হৰণ বজাই বজাই আহি আছে বঢ়িয়াকে চাইড দিছে প্ৰথমতে যেতিয়া এম্বুলেন্সখন সোমাই গৈছে তাৰে পিছে পিছে গাড়ীগিলা সোমাই দি আছে মানে সুবিধা লৈ আছে সুবিধা দিছেও সুবিধা লৈছেও মানে সুবিধাবাদী মানুহ এই মোৰ কথা পিছত থকা গাড়ী এম্বুলেন্সৰ পিছত মানে দি আগপালা যায় মই পৰি থাকে আৰু এখন আহিছে গাইজ অপেন লাইফ অপেন লাইফ সুবিধা লব সুবিধা লব এইয়া সুবিধা লৈ আছে এইয়া এনেকুৱা সুবিধা লয় মানে আৰু গমে পাই আপোনালোকে আমাৰ দোকান ওপেনিং হৈ গৈছে ৰুম মেকঅভাৰ্স তো তাত এজন মানে লৰা ৰাখিছো কাৰণ মোৰ মানে অলপ ফুৰি থাকিব লগা হয় ন ভিডিঅ' চিডিঅ' বনাই থাকিব লগা হয় তো দোকানত থকাটো সিমান এটা টাইম নিমিলে মাজে মাজে বহু বাৰু আৰু গুৱাহাটীত এখন হেলিকপ্টাৰ দেখা পালোঁ এইখন গৈ আছে ওপৰে ওপৰে কিমান ওচৰেৰে কোনোবা ভাই ইউটিউবাৰ চিউটিউবাৰ আহিল নেকি কেইমিনিট দিছে নেকি গুৱাহাটী চাবা আহিব পাৰে আৰু কিনো আৰু হেলিকপ্টাৰ এখন ল'ব পাৰিতো এনেকৈ চাৰি পাঁচজন মানে ভাড়া কৰি ল'লে বল অমুকত ফুৰিব যাওঁ কিমান টকা লাগব 50,000 মান যাল লাগব চাগে এখন হেলিকপ্টাৰ এটা ট্ৰিপৰ কাৰণে কেতিয়াবা যাব লাগিব এনেকৈ প্লেন চেন বনাই পিনে কেইটামান পইচা হৈছে অলপ জমা কৰি আৰু এনেও এইবাৰ 13 তাৰিখৰ যিটো ট্ৰিপ আছে তাতে আমাৰ হেলিকপ্টাৰ বুক কৰা হৈছে বাৰু চব যদি ঠিকে থাকে থাকে তো পাম এইবাৰ হেলিকপ্টাৰত উঠিব মজা লাগিব এটা ধামাকা ট্ৰিপ হ'ব গৈ আছে তো অতি সোনকালে আমাৰ সেই ট্ৰিপটো হৈ যাব তো 13 জুলাই তাৰিখে গৈ আছো খুব ধামাকা ট্ৰিপ মানে একদম ফালি দি মিলাই দিম আৰু আপোনালোকক দেখাব লাগিব ভিডিঅ'বিলাক খুব ধুনীয়াকে খুব ধুনীয়া ঠাই এটাত গৈ আছো মই গুৱাহাটীতো নাথাকো অসমতো নাথাকো এখন বেলেগ ঠাইত যাম তো মাজত মাত্ৰ 3 দিন আছে কত যাম মই 13 তাৰিখে আপোনালোকে অনুমান কৰকচোন কমেন্ট কৰি দিয়ক মোক লাগি কিবা আনবি আনিম ৰ আৰু এনে আৰু আনিম না পইচা অলপ দিবি ক'বাত গেলি মানুহ মৰমতে পইচা দে লগ বুলি 1,000 টকা এটা দিবি এটা তেতিয়াহে ভাল লাগব ধৰ্মটো হ'ল মই ক'বাত যাম তই মোক 500 টকা এটা দিবি বাকী তোক লাগি মই 300 টকাৰ কিবা এটা লৈ মোৰ অৱস্থা নিয়মটো হৈছে তেনেকুৱা হাতীগাঁও সিজুবাৰী চাৰিআলিলৈকে যাব লাগিব তাতে আছে আৰু অকণমান আগতে হাতীগাঁও সিজুবাৰী চাৰিআলি চকটো আছে তাৰ পৰা সোমাই আহিপিনে এইখনে সেইখন জমজম ইলেকট্ৰনিক্স এইখন নেকি অসমৰ প্ৰথমখন জমজম ইলেকট্ৰনিক্স দাদা মই বাৰু আগতে বহুত টকাৰ ভিডিঅ' চিডিঅ' বনাইছো অলপ ভাল অফাৰ পালে মানে ভাল লাগে মানুহখিনি যিহেতু নামটো হিচাপত আপোনাক আশা কৰি আহিব এটা ভাল অফাৰ পাম বুলি যেনেকে জমজম ইলেকট্ৰনিক্সে অফাৰ দিয়ে তো আপুনি একদম কম দামত সবচে দামি মোবাইল কি অফার দি আছে আইফোনৰ ভিতৰত 12 প্ৰ আছে 12 প্ৰ হেতু মই 34000 দি দিম 34000 12 প্ৰ দি আছে ফোনটো চাব পাৰিম হয় আৰু কিছু মানে কৈ থাকে যে সেকেন্ড ফোন বিলাক যে দিয়ে ডুপ্লিকেট ফোন দিয়ে কিবা আৰু ওপেন বক্স কিবা কিবা এইবিলাক বহুতৰে বহুত কথা তো ফোন এটা যেতিয়া বক্স খোলা যায় চেকেন আনে হয় ওপেন বক্স কিবা কিবি এইবিলাক কথা নাথাকে না দাদা সিল খুলিছে মানে কি চেকেন আনে ফোনটো একদিন ইউজ কৰিলেও চেকেন আন এক ঘণ্টা ইউজ কৰিলেও চেকেন আন আৰু চেকেন আন ফোনৰ দাম সদায় কম গতিকে সেই হিচাপত এইটো 12 প্ৰ 34000 দি আছে আৰু আইফোন চালো বাৰু দাদা দামী এণ্ড্ৰইড ফোন একদম কম
কি মানত আইব অলপ দামি এন্ড্রয়েড ফোন আর এইটো হইছে এটা রিয়েলমির ফোন রিয়েলমি জিটি নিউ 3 নয় না 3 মোর বারো 3T আছে এইটো হইছে জিটি নিউ 3 এই ফোনটো নতুন লাভ গলে 35000 মান টাকা আই যায় আপনি কি মানত দি আছে এটা মই 14500 টাকা দিছি 14500 টাকা মানে আধাত কেউ কম দামত দি আছে ফোনের কন্ডিশনও ভাল এটা স্ক্র্যাচ নাই তার স্পেকখনত এনেকুয়া ফোন মানে পাবো আপনালোকে দাদা এইটো হই গল ইয়াত কি অলপ প্রিমিয়াম মডেল কম দামত কি আছে স্যামসাং এর 54 আছে এইটো এটা কি মানত আইব এটো হাতমা হইছে এটা মই 18500 টাকা দিছি কি হয় হসাই নাকি হ্যাঁ এটো নতুন এনে দাম আছে 38500 ওয়ারেন্টি লাগি আছে এটাও কোম্পানি ওয়ারেন্টি লাগি আছে স্যামসাং এর তো স্যামসাং এর কোম্পানি যেটো ওয়ারেন্টি এটাও হে হওয়া নাই প্রায় হাতমা হইছে এটো ফোন নতুন লব গলে 35-38 মান আই যায় এই 54 এই ফোন তো দি আছে আপনালোক 18000 টাকা আর কি ভালো ডিসকাউন্ট হয়ে যাবো দোকানে দাইলে দাদা কি হিসাব দি আছে মানে ধরো পড়া খাই আর ফোনের কন্ডিশন চাও না কি মান ধুনিয়া নিউ কন্ডিশন হয়ে আছে একদম স্ক্র্যাচলেস কন্ডিশন এটা স্ক্র্যাচও নাই চাও ফোন 18000 টাকা তারপরে আইফোন 13 কি বড় দাইবো দাদা আইফোন 13 এটা আদমা পুরনো হইছে এটা আদমা পুরনো কি মান তো 36 জন দিলি 36000 ভিডিও চাইলে আচ্ছা তো সবে আইলে আর বেলেগ দামত এনে কয়া পাবনে আছে এবলা আছে মোটামুটি 1.5 বছর পুরনো আছে 1.5 বছর পুরনো কি মানে 1.5 বছর আইফোন 13 কি মানে 6500 আছে 36000 টাকা কি গইতো তো কম হবল লাগছিল এটা তোমার ভিডিও চাওয়ার কারণে দিছে তো স্পেশাল অফার আচ্ছা আচ্ছা আর ধরক কেতিয়াবা এনে কয়া কন্ডিশনার কিছু ফোন আহি যায় কমতে আহি যায় 36 বা 35 এনে কয়া আর বহুত স্টক আছে সাই করিব নোৱাৰে এবিলাক পাবো 14 আছে 15 আছে একদম কালার সব কালার अवेलेबल পাবো না সব তো স্টক আই থাকে দাদা তার নতুন নতুন এবিলাক দেখিছে ফোন সব ফোনে ফোন ফোনে ফোন এক ফলা পড়া সাই এক করিব নোৱাৰে পোকো আছে জি লাগে আর তো দাদা ইয়াতে সেকেন্ড হ্যান্ড ফোন বিলাকে পায় কম দামত না আপনার তার নতুন ফোন আছে নতুন ফোন পায় হ্যাঁ নতুন ফোন স্টক বড় স্টক আছে তোমার স্যামসাং এর আছে আগে আর আছে নতুন ফোন আপনাদের নতুন ফোন কম দামত দিয়ে নে ঠিক আছে বাৰু খুব ধুনীয়া ধুনীয়া ফোন আছে বৰ্তমান আৰু দাদাৰ দোকানখন ওপেনিং হ'বৰ কাৰণে বেছি দিন হোৱা নাই আৰু নামটো যিহেতু অলপ ইউনিক দাদাই মোক ক'লে যে এখন জমজম ইলেক্ট্ৰনিক্স খুলিছো মই বোলো জমজম ইলেক্ট্ৰনিক্স মোক আৰু সিহঁতে ফোন কৰিলে নেকি সিহঁতে ফোন কৰিলে তো অসমীয়াত ফোন নকৰে তো দাদাই মাতিলে যে মই খুলিছো এই জমজম ইলেক্ট্ৰনিক্স তো সেইকাৰণে আহি গ'লো মই আজি দেখাবৰ কাৰণে আপোনালোকে এই জমজমত আহিব পাৰে খুব ধুনীয়া ধুনীয়া অফাৰ পাব দাদা ডিছকাউণ্ট দিব সকলোকে আৰু লেপটপ চেপটপ পাই নেকি এইবিলাক পাব ন তো লেপটপ চেকেণ্ড হেণ্ড লেপটপ নতুন লেপটপ গোটেইখিনিয়ে কালেকশ্যন পাব আপোনালোকে ইয়াতে আৰু দাদা দোকানৰ এটা ইনষ্টাগ্ৰাম আইডিও আছে এইটো জমজম ইলেক্ট্ৰনিক্স বৰ্তমান ফলোৱাৰ্ছ বেছি নাই জমজম ইলেক্ট্ৰনিক্সৰ ইনষ্টাগ্ৰামৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিম ফলো কৰিব আপোনালোকে আপডেটবিলাক পাই থাকিব আৰু দুটা কণ্টেক্ট নাম্বাৰো দি দিছোঁ ইয়াতে আহিব পাৰিব দোকানত তো ডেছক্ৰিপশ্যনত থাকিব বাৰু গোটেইখিনি আজিতো এনেকুৱা বতৰ এই ৰ'দ এই বৰষুণ আকৌ বৰষুণ দিব এতিয়া জমজম ইলেক্ট্ৰনিক্সক বাই বাই দিলোঁ এতিয়া এটা ঠাইত অলপ ফুৰিব যাওঁ কাৰণ আজি অলপ ফুৰিম বুলি ওলাই আহিছোঁ বেটাৰীও ল'ব আছে হঠাৎ ৰখি দিলোঁ কি ডাঙৰ বৰষুণ মাৰিছে চাওক এনেকুৱা ডাঙৰ ডাঙৰ টোপ গাত যদি পৰে পিঠি ফুটি যাব চাওক কি ডাঙৰ ডাঙৰ টোপ বে গুৱাহাটীৰ মহিমা মানে ধৰিব নোৱাৰি কি হয় হঠাৎ বম বৰষুণ এই ভাই আপিৰ মহিমা আৰু বতৰৰ মহিমা আজি মই ৰাতিপুৱাই পাই লগ হৈছোঁ যেতিয়া উঠি পিনে গুৱাহাটী আহিব ওলাওঁ সি ফোন কৰি আছে গাড়ীখন মই ষ্টাৰ্ট দিওঁ ষ্টাৰ্ট নহয় বেটাৰী একদম ডাউন হৈ গৈছে আৰু গাড়ী বেটাৰী ডাউন হৈ গ'লে যেতিয়া চেলটো একদম বহি যায় না তেতিয়া মানে বেটাৰীটো হিট দি পিনে চলাব পাৰি কেইদিনমান বা ৰিপেয়াৰো কৰিব পৰা যায় কিন্তু ঠাণ্ডাৰ দিনত হ'লেও অলপ প্ৰব্লেম দিয়ে যিহেতু ঘূৰি থকা যায় তো বেটাৰীটোৱে মেইন বস্তু গাড়ীখন ষ্টাৰ্ট কৰাৰ কাৰণে খেলাব লগা যাতে নহয় কেতিয়াও তো এটা বেটাৰী লৈয়ে যাওঁ আৰু বেটাৰীটো কিনি পিনে বা কেই টকা যায় নাজানো আৰু কালি বাইকৰ আজি কাৰৰ সদায় কিবা এটা নহয় কিবা এটা হৈ থকা হৈছে মোৰ লগত আৰু 13 তাৰিখে যিহেতু যামেই এটা ট্ৰিপৰ কাৰণে গাড়ীখন ঘৰতে থাকিব দেউতাই ক'ৰবাত কিবা কিনি কাৰণ কামৰ কাৰণে নিব পাৰে ন গাড়ীখন তো ঠিক হৈ থাকিলে আৰু টেনশ্যন নাই চব অ'কে কৰি থৈ যাওঁ যোৱাৰ আগত ন' প্ৰব্লেম বলক গাড়ী বেটাৰীটো লৈ লওঁ বহুত ঠাই ফুৰিছোঁ কিন্তু আমাৰ নিচেই ওচৰতে দীপৰ বিল বুলি এটা খুব ধুনীয়া ঠাই আছে দীপৰ বিলতে গৈমাৰোতে কিন্তু সেই দীপৰ বিলখন মই আজিলৈকে আহি পোৱা নাই সেইবাবে আহিছোঁ আমি দীপৰ বিলত এনেকৈ গড়চুক হৈ পিনে বলক আজি দীপৰ বিলৰ পৰাই ফুৰি আহোঁ নাকি মানে আমাৰ গুৱাহাটীখনতে ক'ব গ'লে চাব লগা ঠাই বহুত আছে কিন্তু আমি কিছুমান ঠাই গুৰুত্ব নিদিওঁ এটা কথাই আছে নহয় ওচৰৰ বামুণ বোলে সুদূৰ সুদূৰ তেনেকুৱা আৰু এতিয়া গড়চুকৰ পৰা এইটো পামহিৰত ইপিনে ভীমাশংকৰ মন্দিৰত যাব পাৰি খুব ভাল লাগে মই আগতে ভিডিঅ' বনাইছোঁ বাৰু এতিয়া চিধা গৈ থাকিলে দীপৰ বিল এইয়া দীপৰ বিল জাকৈ মাৰা নাই চোন নাও এই বৈঠা মাৰি আছে
এই পানি ইমান মুখার কত তাতে জাকই মারবো জাকই মারা সিচুয়েশন নাই আমি এটা খুব ধুনিয়া ভিউ পয়েন্ট আহি পালো কাহতে এখন দীপৰ বিল আৰু হেই ৰাস্তাতে গাড়ীখন ৰাখি থলো ঘৰৰ মাজে মাজে ৰাস্তাটো আছে তাত গাড়ীখন ৰাখি দিছো আৰু হেই দলংখনৰ তলে দিয়ে মানুহগিলা আইন ভাই তোমাৰ ঘৰতে বঢ়িয়া বঢ়িয়া এতিয়া আমি এনেকৈ যাই আছো ট্ৰেইন আহিব বাৰু আহিলে চাইড দিব পাৰি ন' প্ৰব্লেম ট্ৰেইন আহিলে পিছফালৰ পৰা হৰণ দিব দে না কি দিব দে আগফালৰ পৰাইতো বাৰু আহিলে দেখা পাম পিছফালৰ পৰা হৰণ দিব আমাক দেখা পাব না আৰু তই ৰঙা পিন্ধি আছা ট্ৰেইন এনেও ৰখি যাব ন' টেনচন এই দলঙৰ কাষতে এইখিনিতে আহিব পাৰি মানুহ চানুহ এনেকৈ যায় আৰু আৰু এই ঠাইবিলাকতে মানুহে বহি পিনে খানা খায় যিটো ঠাইক দীপৰ বিল বুলি কোৱা হয় এতিয়া চব পানী মানে খানা খাব পৰা অৱস্থাই নাই কিমান দিনমান হ'ল পানী হ'ব পানী হ'ব আৰু দুইমাহমান হ'ল দুইমাহমান আৰু কেইমাহমান থাকিব পানীটো দুই তিনিমাহমান থাকে আৰু ডেৰমাহ মানে আগষ্ট দুৰ্গা পূজা মানৰ পৰা আৰু সেই হৈ যায় পানীটো গুচি যায় দীপৰ বিলত বাৰু সেনেকৈ পানী হোৱা শুনা নাই তোমালোকৰ এইবিলাকততো ইমান বানপানী চানপানী আগে পিছে হোৱা নাই শুনা নাই বাৰু ময়ো তো এইবিলাক ঠাই খুব ক্লিন হৈ থাকে বহি পিনে খুব খুব ধুনীয়াকৈ খাব পাৰি আৰু পিকনিক স্পটত খুব বেছি নহ'লেও অলপ পৰিমাণে এনেকুৱা পানী হ'ব লাগে তেতিয়া আৱৰ্জনাবিলাক গোটেই মানে ধুই লৈ যায় পানীয়ে প্ৰত্যেক বছৰে নেক্সট পিকনিক খাওঁতে আৰু জেগাটো ক্লিন হ'ব তেতিয়া আৰু এইবিলাক মাছ মাৰি আছে আগৰ পিনে নাৱত লাঙি পাতি আছে আৰু সেই ৰাস্তাটো যে দেখিছে তো তাৰ পৰা এনেকৈ নামি আহি এনেকৈ আহি এইবিলাকতে আহিব পাৰি খানা চানা খাই এতিয়াতো মানুহ নথয়ে চাগে ইয়াতে ন বহুত দ আছে আৰু এখন ট্ৰেইন আহি আছে এইখন ট্ৰেইন এক ছেকেণ্ড এইখন ট্ৰেইন দেখিছে তো সেই ট্ৰেইনখন ইফাল দি আহিব তোক মাজত থিয় কৰি দিওঁ নেকি ৰখি যাব তো আমি ইয়াৰ পৰা যিটো মজা পাইছোঁ ট্ৰেইনেদি যাই থকা মানুহকেইটাই বেছি মজা পাইছে এই নাজাৰাটো চাই পিনে সিহঁতে অলপ টাইম দেখা পাইছি না সিহঁতৰ ভাইবছটো মানে আৰু বেলেগ আমিতো চাই আছোঁ তো এইটোৱে এইটো নাজাৰা ওপৰৰ পৰা চালে অলপ এনেকুৱা দেখি আৰু যিখন দলঙত আমি থিয় হৈ আছোঁ এই দলংখনতে জুবিন দাৰ ৰুমাল গানৰ শ্বুটিং হৈছিল এনেকুৱাকৈ অভিনয় কৰিছিল এই দলংখনৰ ওপৰতে এনেকৈ গধূলিও হ'ব ৰ'ল আমিও এতিয়া বিদায় দিওঁ দীপৰ বিলক বহুত বেছি ভাল লাগিল আজি ফুৰিব আহি পিনে মাজে মাজে এনেকৈ মানে ফুৰিব আহিব লাগে আৰু কেইদিনমানৰ কাৰণেতো অসমখন দেখাই নাপাম 13 তাৰিখে যাবই লাগিল ট্ৰিপত এইটো আছিল নৰ্মেল এটা ভিডিঅ' তো লগ পাম আৰু নেক্সট এটা ভিডিঅ'ৰ সৈতে আজিলৈ এইখিনিতে সমাপ্ত কৰিছোঁ বাই বাই কি দিলি